ভি এমে অৰ্থাৎ ইলেক্ট্ৰনিক ভোটিং মেচিনে শিৰোনাম দখল কৰিছে জুনৰ চাৰি তাৰিখে ই ভি এমে নিজৰ দায়িত্ব পালন কৰি দায়িত্ব সম্পূৰ্ণ কৰিছিলে দায়িত্ব শেষ কৰিছিলে কিন্তু তাৰপিছতো ই ভি এমক ইতৰ্কৰ সূত্ৰপাত কৰিছে সংবাদ শিৰোনাম সংবাদ সংবাদ পত্ৰলৈ বা সংবাদ শিৰোনামলৈ ই ভি এমক পুনৰ টানি আনিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে ৰাহুল গান্ধীয়ে কৈছে ই ভি এম ব্লেক বক্স ই ভি এম ব্লেক বক্স ই ভি এমৰ ই ভি এমৰ ব্যৱহাৰৰ যোগেদি নিৰ্বাচনী প্ৰক্ৰিয়াটোত বিসংগতি বিসংগতিৰ সৃষ্টি কৰাৰ পূৰ্ণ সম্ভাৱনা থাকে আৰু ই ভি এমক সম্পূৰ্ণৰূপে ব্লেক বক্স আখ্যা দিছে ৰাহুল গান্ধীয়ে আৰু ৰাহুল গান্ধীয়ে ই ভি এমৰ সন্দৰ্ভত কি কৈছিলে সেই টুইটটো দেখুৱাম কিন্তু আমি যি এক প্ৰশ্ন উত্থাপন কৰিছোঁ বা আমাৰ বেকড্ৰপত যি তিনিটা লাইন আপোনালোকে লিখি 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 থৈ দিয়া দেখিছে মোবাইল ফোনেৰে সংযুক্ত ই ভি এম মোবাইল ফোনেৰে সংযুক্ত ই ভি এম ৰাহুল গান্ধীয়ে ই ভি এমৰ বিৰুদ্ধে বা ই ভি এমত বিসংগতি হ'ব পাৰে টেম্পাৰ হ'ব পাৰে বা ই ভি এম ব্লেক বক্স কোনো ধৰণৰ ই ভি এমত স্ক্ৰুটিনি কৰিব পৰা নাযায় এই অভিযোগ উখাপন কৰি এটা মিড ডে নামৰ এখন সংবাদ পত্ৰৰ এটা ক্লিপিং এটাচ কৰি দিছে এক্সৰ মন্তব্যটোৰ তলত সেই ক্লিপটোও দেখুৱাম আৰু সেই ভিডিঅ বাতৰি কাকতৰ সেই বাতৰিটোত মিড ডেৰ সেই বাতৰিটোত অভিযোগ উত্থাপন কৰা হৈছে এগৰাকী ব্যক্তিৰ নাম লিখা ব্যক্তিৰ নাম কোৱা হৈছে যিগৰাকী ব্যক্তিৰ সম্পৰ্ক মুম্বাইৰ এটা সমষ্টিৰ জয়ী হোৱা সমষ্টিৰ প্ৰাৰ্থীজনৰ সৈতে আৰু বাতৰিটো লিখা হৈছে তেওঁ মোবাইল ফোনটোৰে টেম্পাৰ কৰিছিল ই ভি এমটোত অৰ্থাৎ ই ভি এম খুলিবলৈ এটা অ' টি পিৰ প্ৰয়োজন হয় বুলি লিখা হৈছিলে আৰু সেই অ' টি পিটো সেই ব্যক্তিগৰাকীৰ মোবাইলত আহিছিল বুলি কোৱা হৈছিল সম্পূৰ্ণ সকলো বিশ্লেষণ আগবঢ়াম প্ৰিয়দৰ্শক প্ৰথমতে চাই লওঁ আহক ইলন মাক্স ইলন মাস্কৰ প্ৰসংগটো উখাপন কৰি প্ৰথমতে চাই লওঁ আহক ৰাহুল গান্ধীয়ে কি টুইট কৰিছিল কি কৈছিলে ৰাহুল গান্ধীয়ে কৈছিলে ই ভি এমছ ইন ইণ্ডিয়া আৰ আ ব্লেক বক্স এণ্ড ন' বাদী ইজ এলাউড টু স্ক্ৰুটিনাই স্ক্ৰুটিনাইজ দেম ভাৰতবৰ্ষত ই ভি এম ব্লেক বক্স সদৃশ আৰু সেই ই ভি এমবোৰক পৰীক্ষা কৰিবলৈ কাকো দিয়া নহয় চিৰিয়াছ কনচাৰ্ণছ আৰ বিং ৰেইজড এবাউট ট্ৰেন্সপেৰেঞ্চি ইন আৱাৰ ইলেক্ট্ৰলে ইলেক্ট্ৰেল প্ৰচেছ আৰু ই ভি এমৰ ব্যৱহাৰৰ যোগেদি আমাৰ যি নিৰ্বাচনী প্ৰক্ৰিয়া নিকা হ'ব লাগে সেই নিকা হ'বলগীয়া নিৰ্বাচনী প্ৰক্ৰিয়াটোৰ ওপৰত সন্দেহৰ আঙুলি উঠিছে ৰাহুল গান্ধীৰ এক্সৰ মন্তব্য ডেমক্ৰেছি এণ্ড চাপ বিকামিং আ ছেইম এণ্ড প্ৰন টু ফ্ৰড ৱেন ইনষ্টিটিউচনছ লেক একাউণ্টে লেক লেক একাউণ্টেবিলিটি অৰ্থাৎ ইলেকশ্যন কমিশ্যনৰ কথাই কৈছে ইলেকশ্যন কমিশনে দায়বদ্ধতা যেতিয়া তেওঁলোকৰ নাথাকে তেতিয়াই গণতন্ত্ৰৰ প্ৰতি গণতন্ত্ৰৰ অন্তপৰে বা গণতন্ত্ৰৰ প্ৰতি ভাবুকিৰ সৃষ্টি হয় থুলমূলকৈ এই হৈছে তৰ্জমা বা ট্ৰেঞ্চলেচন এতিয়া এলন মাছ সমগ্ৰ প্ৰক্ৰিয়াত সোমাই পৰিছে ই ভি এমৰ সমগ্ৰ বিসংগতিৰ হোৱাৰ যি বিতৰ্কৰ বিতৰ্কত এলন মাছ সোমাই পৰিছে এলন মাছ ধনাধ্য বিশ্বৰ অন্যতম ধনাধ্যজন ব্যক্তি তথা এক্সৰ স্বত্বাধিকাৰী এক্সৰ স্বত্বাধিকাৰী তেওঁ লিখিছে উই শ্বুড এলিমিনেট ইলেক্ট্ৰনিক ভোটিং মেচিনছ দ্য ৰিস্ক অফ বিং হেক্ড বাই হিউমেনছ অৰ এ আই ৱাইল স্মল ইজ ষ্টিল টু হাই তেওঁ ই ভি এমৰ ই ভি এমৰ ব্যৱহাৰ পৰিহাৰ কৰাৰ পৰামৰ্শ আগদিছে আগবঢ়াইছে তেওঁ কৈছে এই ই ভি এমবোৰ হেক কৰা টেম্পাৰ কৰা মানুহে বা আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চে টেম্পাৰ কৰাৰ সম্ভাৱনা কম নহয় কিন্তু বেছি এয়া ইলন মাস্কৰ এক মন্তব্য কিন্তু মন কৰিব ইলন মাস্কে এই মন্তব্য ভাৰতবৰ্ষৰ নিৰ্বাচনত ই ভি এম ব্যৱহাৰ কৰা ই ভি এমবোৰক লৈ দিয়া নাই সন্দৰ্ভত দিয়া নাই তেওঁ দিছে ৰবাৰ্ট এফ কেনেডি জুনিয়ৰৰ এক টুইটৰ মন্তব্য কৰি বা ৰিটুইট কৰি সেই মন্তব্য আগবঢ়াইছে ৰবাৰ্ট এফ কেনেডি জুনিয়ৰে আকৌ প'ৰ্টৰিকৰ প'ৰ্টৰিকৰ নিৰ্বাচনত ই ভি এম টেম্পাৰ হৈছে বা মেল ফাংচন হৈছে বা ই ভি এমত বিসংগতি দেখা পোৱা গৈছে সেই বাতৰি এছ'চিয়েট প্ৰেছত প্ৰকাশ পাইছিলে এছ'চিয়েট প্ৰেছৰ বাতৰিটো উঠাই আনি পৰ্টৰিকৰ নিৰ্বাচনত ই ভি এমৰ বিসংগতি হোৱা বুলি ৰবাৰ্ট এফ কেনেণ্ডি জুনিয়ৰ নামৰ এগৰাকী এক্স ব্যৱহাৰকাৰীয়ে সেই মন্তব্য কৰিছিল এই মন্তব্যৰ ৰিটুইট কৰি পুনৰ মন্তব্য কৰি এলান মাস্কে ই ভি এমৰ ব্যৱহাৰ পৰিহাৰ কৰিব লাগে বুলি কৈছিল গতিকে ভাৰতবৰ্ষৰ নিৰ্বাচনত ই ভি এমৰ ব্যৱহাৰক লৈ প্ৰত্যক্ষভাৱে এলান মাস্কে মন্তব্য কৰা নাই ৰাহুল গান্ধীৰ মন্তব্যটো আমাৰ আপোনালোকক দেখুৱালোৱেই এইটো আছিল ৰাহুল গান্ধীৰ মন্তব্য ইয়াৰ বিশ্লেষণ আগবঢ়ালোৱে এলন মাস্ক কেনেদৰে সেই গোটেই বিতৰ্কটোৰ সৈতে জড়িত হৈ পৰিছে সেই বিষয়ে ক'লোঁ এলন মাস্কে ভাৰতবৰ্ষৰ ই ভি এম ব্যৱহাৰৰ ওপৰত প্ৰত্যক্ষভাৱে মন্তব্য কৰা নাই পৰ্টৰিকৰ নিৰ্বাচনত ই ভি এমৰ ব্যৱহাৰত কিছু বিসংগতি পৰিলক্ষিত হৈছিল বা টেম্পাৰ কৰাৰ অভিযোগ উত্থাপন হৈছিলে গতিকে সেই পৰ্টৰিকৰ ই ভি এম সন্দৰ্ভত এলন মাস্কে মন্তব্য কৰিছে যদিহে পৰ্টৰিকত ই ভি এম টেম্পাৰ হ'ব পাৰে ভাৰতবৰ্ষতো কিন্তু ই ভি এম টেম্পাৰ হোৱাৰ অৱকাশ থাকি যায় বা সন্দেহ থাকি যায় এই প্ৰশ্নও চাগৈ উত্থাপিত হ'ব এইটো হৈছে মিড ডে পেপাৰখনৰ ছয় নম্বৰ পৃষ্ঠাত ষোল্ল জুন তাৰিখে অৰ্থাৎ আজিৰ দিনটোত প্ৰকাশ পোৱা এটা নিউজ ৰিপ'ৰ্ট আৰু এই নিউজ ৰিপ'ৰ্টটোতে ই ভি এমৰ বিৰুদ্ধে বিভিন্ন অভিযোগ বা ই ভি এমৰ বিসংগতিৰ কথা উল্লেখ কৰা হৈছে ৱেকাৰ স্কিন হেড ফোন ডেড আনলক্স ই ভি এম ৱেকাৰ কোন এইজন হৈছে ৱেকাৰ ৱেকাৰ হৈছে ৰবীন্দ্ৰ ৱেকাৰ হৈছে দক্ষিণ পশ্চিম মুম্বাই লোকসভা সমষ্টিৰ পৰা শিৱ শিৱসেনাৰ প্ৰাৰ্থী আৰু শিৱসেনাৰ বিজয়ী প্ৰাৰ্থী শিৱসেনাৰ সেই সমষ্টিটো শিৱসেনাই দখল কৰিছিল কিন্তু শিৱসেনা সেই শিৱসেনাৰ প্ৰাৰ্থীগৰাকীয়ে অৰ্থাৎ ৰবীন্দ্ৰ ৰবীন্দ্ৰ ৱেকাৰ সেই সমষ্টিটোৰ পৰা মাত্ৰ আঠচল্লিছটা ভোটত জয়ী হৈছিল ফৰ্টি এইট ভোটছ মাত্ৰ আঠচল্লিছটা ভোটতহে তেওঁ জয়ী হৈছিল এই বাতৰিটো লিখা হৈছে তেওঁৰে পৰিয়ালৰ এজন লোক যাৰ নাম মংগেশ পাণ্ডিলকাৰ মংগেশ পাণ্ডিলকাৰৰ হাতত এটা মোবাইল আছিলে আৰু সেই মোবাইলটোৰ যোগেদি ই ভি এম নেছ নেস্কো গণনা কেন্দ্ৰৰ মুম্বাইৰ দক্ষিণ পশ্চিম মুম্বাইৰ নেস্কো গণনা কেন্দ্ৰত চাৰি জুন তাৰিখে এই বিজয়ী হোৱা প্ৰাৰ্থীজনৰ পৰিয়ালৰ এজন আন এগৰাকী ব্যক্তি যাৰ নাম মংগেশ পাণ্ডিলকাৰ তেওঁৰ হাতৰ মো এটা মোবাইল আছিলে যিটো মোবাইলত এটা অ' টি পি আহিছিলে সেই অ' টি পি টোৰ যোগেদি ই ভি এম এটা খোলা হৈছিল বুলি অভিযোগ উত্থাপন কৰা হৈছে এই পেপাৰ কাটিংটোৰ আমি বিশ্লেষণ আগবঢ়াবলগীয়া হ'ল কাৰণ ৰাহুল গান্ধীৰ সদৃশ এজন নেতাই বা ৰাহুল গান্ধীয়ে এই পেপাৰ কাটিংটো তেওঁৰ টুইটত সন্নিৱিষ্ট কৰিছে এতিয়া মুম্বাইৰ মহাৰাষ্ট্ৰ আৰক্ষীয়ে বাৰ বানৰাই পুলিচ ষ্টেচনত এটা গোচৰ ৰুজু হৈছে বিজয়ী প্ৰাৰ্থীজনৰ পৰিয়ালৰ লোকজনৰ বিৰুদ্ধে অৰ্থাৎ মংগেশ পাণ্ডিলকাৰৰ বিৰুদ্ধে মংগেশ পালন্দিলকাৰৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে গোচৰ ৰুজু হোৱাৰ ভিত ভিত্তিটো হৈছে ইলেকশ্যন কমিশ্যনে সেই গোচৰ ৰুজু কৰিছে বুলি বাতৰিটোত কোৱা হৈছে আৰু ইলেকশ্যন কমিশ্যনে গোচৰ ৰুজু কৰিবলগীয়া হ'ল কাৰণ দ্বিতীয় আৰু তৃতীয় স্থানত থকা প্ৰাৰ্থীকেইগৰাকীয়ে সেই অভিযোগটো উখাপন কৰিলে এতিয়া সেই ফোনটো যিটো ফোনৰ যিটো ফোনত অহা অ' টি পিৰ যোগেদি ই ভি এম খোলা হৈছিল সেই ফোনটো ফৰেনচিক লেবৰেটৰী হায়দৰাবাদলৈ মহাৰাট্ট পুলিচে প্ৰেৰণ কৰিছে বুলি কোৱা হৈছে আৰু চি আৰ পি চি ফৰ্টি ওৱান এৰ অধীনত বিজয়ী প্ৰাৰ্থীজনৰ পৰিয়ালৰ লোকজনৰ অৰ্থাৎ মংগেশ পান্দিলকাৰ আৰু গৌৰৱ নামৰ দুজন ব্যক্তিলৈ জাননী জাৰি কৰা হৈছে চি আৰ পি চি ফৰ্টি ওৱান হৈছে এনে এক প্ৰক্ৰিয়া যি প্ৰক্ৰিয়াৰ যোগেদি এৰেষ্ট কৰাৰ আগতে যিগৰাকী অভিযুক্ত তেওঁলৈ এখন জাননী প্ৰেৰণ কৰা হয় জাননীৰ যদিহে তেওঁ উত্তৰ নিদিয়ে বা সেই উত্তৰ যদি পুলিচৰ ছেটিছফেক্টৰী নহয় আৰু পুলিচে যদি গোচৰটোত প্ৰাইম অফিচ এভিডেঞ্চ পায় তেতিয়া গ্ৰেপ্তাৰ কৰিব কিন্তু প্ৰথমতে তেওঁলোকৰ মন্তব্য বা মতামত শুনিবলৈ চি আৰ পি চি ফৰ্টি ওৱান এই অধীনত জাননী পুলিচে প্ৰেৰণ কৰে এয়া হৈছে এৰেষ্ট ৱাৰেণ্ট ইছ্যু কৰাৰ আগৰ এখন জাননী কিন্তু অহা জুলাইৰ এক তাৰিখৰ পৰা যেতিয়া ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আহিব তেতিয়া এই প্ৰক্ৰিয়াবোৰ সলনি হ'ব চি আৰ পি চি আই পি চি বা এভিডেন্স এক্ট নাইণ্টিন চেভেণ্টি এইট নাইণ্টিন চেভেণ্টি টু নাথাকিবগৈ এতিয়া আমি এই কললৈকে আহিলোঁ আৰক্ষীয়ে কৰি আছে এতিয়া কি হ'ল কি হৈছিল সেইদিনাখন লিখা হৈ লিখা আছে বাতৰিটোত সেইদিনাখন কি হৈছিলে জুনৰ চাৰি তাৰিখে নেস্কো গণনা কেন্দ্ৰত ৰবীন্দাৰ ৱেকাৰ আৰু আনগৰাকী যিগৰাকী প্ৰাৰ্থী আমোল কাৰ্তিকাৰ দুয়োগৰাকী উপস্থিত আছিলে দুয়োগৰাকী উপস্থিত আছিলে আৰু যিজন শিৱসেনাৰ জয়ী হোৱা প্ৰাৰ্থী তেওঁৰ পৰিয়ালৰ এজন লোকৰ হাতত এটা মোবাইল আছিলে যিটো মোবাইলৰ যোগেদি ই ভি এমটো আনলক কৰা হৈছিলে ই টি পি আই আহিছিলে ই ভি এমটোত অ' ই ভি এমটো অ' টি পিৰ যোগেদি খোলা হৈছিল এই অভিযোগ উখাপন কৰা হৈছে গতিকে ই ভি এম ই ভি এমক লৈ পুনৰ এক বিতৰ্কৰ সূত্ৰপাত হৈছে কিন্তু এই বাতৰিটোত বহুকেইটা ভুল তথ্য প্ৰদান কৰা এই মুহূৰ্তত পৰিলক্ষিত হৈছে আমি এই বাতৰিটো পোৱাৰ পিছতে কিছু গৱেষণা কৰিবলৈ সুযোগ পাইছিলোঁ সময় পাইছিলোঁ গৱেষণা কৰি দেখা পালোঁ আমি এই বাতৰিটোত কেইটামান ভুল তথ্য প্ৰদান কৰা হৈছে আৰু বাতৰিটোত যে ভুল তথ্য প্ৰদান কৰা হৈছে সেই কথা ইতিমধ্যেই আন বহু সংবাদ পত্ৰত উল্লেখ আছে গতিকে এক প্ৰকাৰ ক'বলৈ গ'লে ৰাহুল গান্ধীয়ে এটা ফেক নিউজৰ ভিত্তিত এটা টুইট কৰা পৰিলক্ষিত হ'ল বুলি একাংশই ক'ব খোজে কি কি ভুল বাতৰি প্ৰথম কথা ই ভি এমক অ' টি পিৰ যোগেদি খুলিব পৰা নাযায় ই ভি এম কোনো মোবাইল বা আন গেজেটৰ সৈতে ৰিম'টলি কেতিয়াও সংযুক্ত হৈ নাথাকে এই কথা ইলেকশ্যন কমিশ্যনে উচ্চতম ন্যায়ালয়টো অৱগত কৰিছে শপতনামাৰ যোগেদি ই ভি এমত যেতিয়া ই ভি এমত যেতিয়া সকলোৱে এশ শতাংশ এটা পলিং বুথত এটা ভোটকেন্দ্ৰত ই ভি এমৰ যেতিয়া ই ভি এমত যাতে সকলো লোকেই সকলো লোকেই ভোটদান কৰাৰ প্ৰক্ৰিয়া সমাপ্ত হয় অৰ্থাৎ ভোটদান কৰাৰ সময় উকলি যোৱাৰ পিছত যিসকল লোকে মতদান সাব্যস্ত কৰিলে বেলট ইউনিটটোৰ যোগেদি সেই তথ্যসমূহ কণ্ট্ৰল ইউনিটত ৰেজিষ্টাৰ হ'ল তাৰপিছত তাত প্ৰিচাইডিং অফিচাৰ যিগৰাকী থাকিব তেওঁ কণ্ট্ৰল ইউনিটটোৰ যিটো লক বাটন সেই বাটনটোত টিপি ই ভি এম মেচিনটোৰ কণ্ট্ৰল ইউনিটটো লক কৰি দিব তলা মাৰি দিব এক প্ৰকাৰে ইলেক্ট্ৰনিকেলি তলা মাৰি দিব তাৰপিছত ই ভি এমটো এটা বাকচত সোমোৱাই চিল কৰা হয় আৰু এই সমগ্ৰ প্ৰক্ৰিয়াটোত গোটেইকেইগৰাকী প্ৰাৰ্থীৰ প্ৰতিনিধি উপস্থিত থাকে চিল কৰি এখন কাগজ তাত লগাই দিয়া হয় যিখন কাগজত এজেণ্ট কেইজনৰ চহি থাকে আৰু চিল কৰা সেই যি ই ভি এমটো এটা বাকচত সোমাই থোৱা ই ভি এমটো লৈ যোৱা হয় ষ্ট্ৰং ৰুমলৈ ষ্ট্ৰং ৰুমতো পহৰা দি থাকে প্ৰাৰ্থীৰ এজেণ্টে আৰু যোন যিদিনাখন ষ্ট্ৰং ৰুমৰ পৰা ই ভি এম মেচিনটো লৈ অহা হয় গণনা কেন্দ্ৰলৈ সেই লৈ অহাৰ প্ৰক্ৰিয়াটোতো ওলাই অনাৰ প্ৰক্ৰিয়াটোতো প্ৰাৰ্থীৰ এজেণ্ট উপস্থিত থাকে আৰু তাৰপিছত গণনা কেন্দ্ৰত যেতিয়া চিল খোলা হয় সেই চিল খোলাৰ কামো প্ৰাৰ্থীকেইজনৰ এজেণ্টৰ সন্মুখত কৰা হয় আৰু চিল খুলি কণ্ট্ৰল ইউনিটটোত এটা ৰিজাল্ট বটন থাকে আৰু সেই ৰিজাল্ট বটনটোও সকলো প্ৰাৰ্থীৰ এজেণ্টৰ সন্মুখত টিপা হয় আৰু তাৰ আগতে ছেভেনটিন চি ফৰ্মখন যিহেতু এজেণ্টৰ হাতত থাকেই ছেভেণ্টিন চিত সন্নিৱিষ্ট তথ্যসমূহৰ সৈতে ই ভি এমৰ তথ্যসমূহ বা কণ্ট্ৰল ইউনিটৰ তথ্যসমূহ মিলাই চোৱাৰ সুযোগ প্ৰাৰ্থীজনৰ এজেণ্টে পায় প্ৰতিনিধিয়ে পায় যেনে ধৰক যেনে ধৰক ই ভি এমটোৰ ছিৰিয়েল নাম্বাৰ যেনে ধৰক চেভেণ্টিন চিট যিমান পৰিসংখ্যা উল্লেখ আছিলে মতদান সাব্যস্ত কৰা লোকৰ ৰিজাল্টৰ বাটনটো টিপাৰ পিছত একে এক পৰিসংখ্যা ওলাইছেনে নাই সেইখিনি পৰীক্ষা কৰিবলৈ এক সুবিধা এজেণ্টক দিয়া হয় প্ৰাৰ্থী এজেণ্টক দিয়া হয় কিন্তু ইয়াত কোৱা হৈছে অ' টি পিৰ যোগেদি আনলক হৈছে কিন্তু ই ভি এমক অ' টি পিৰ যোগেদি আনলক কৰাৰ কোনো মেকানিজিম নাই বুলি ইলেকশ্যন কমিশ্যনে দাবী কৰে বা বিভিন্ন সময়ত সেইধৰণে হোৱা দেখা পোৱা যায় তাৰপিছত আৰু এটা কোৱা হৈছে বিশেষকৈ আঠচল্লিছটা ভোটত শিৱ শিৱসেনাৰ প্ৰাৰ্থীগৰাকী জয়ী হৈছিলে অ' ভি এমৰ গণনাত শিৱসেনাৰ প্ৰাৰ্থীগৰাকীয়ে আগবাঢ়ি আছিল বুলি কোৱা হৈছিল তাৰপিছত বেলট বক্সৰ যেতিয়া গণনা হ'ল বেলট বক্সৰ গণনাত ই ভি এমৰ বেলট বক্স অৰ্থাৎ যিসকলে প'ষ্টেল বেলট কৰিছিলে প'ষ্টেল বেলটৰ গণনাত শিৱসেনাৰ প্ৰাৰ্থীজন পিছ পৰি থাকিল আগবাঢ়ি গ'ল তেওঁৰ প্ৰতিদ্বন্দ্বীজন পিছ পৰি থাকিলে অৰ্থাৎ আঠচল্লিছটা ভোটত আগবাঢ়ি গৈ শিৱসেনাৰ প্ৰাৰ্থীজন জয়ী হ'ল বাতৰিটোত উল্লেখ কৰা হৈছে সেই যি নেস্কো কাউণ্টিং চেণ্টাৰ সেই কাউণ্টিং চেণ্টাৰত যি ইলেক্ট্ৰনিকেলি ট্ৰান্সমিটেড প'ষ্টেল বেলট চিষ্টেম অৰ্থাৎ ই টি পি বেচ বি ই টি পি বি এছ এটা মেচিন এটাও আছিলে ইলেক্ট্ৰনিকেলি ট্ৰাঞ্চ ইলেক্ট্ৰনিকেলি ট্ৰান্সমিটেড প'ষ্টেল বেলট চিষ্টেমৰ এটা মেচিনো আছিলে আৰু সেই মেচিনটো সেই একেটা ফোনৰ লৈ অহা অ' টি পি ব্যৱহাৰ কৰি খোলা হৈছিলে এইটো এক প্ৰকাৰ মিছলিডিং বুলি এই মুহূৰ্তত ক'ব লাগিব কাৰণ ই টি পি বি এছ অৰ্থাৎ ইলেক্ট্ৰনিকেলি ট্ৰেন্সমিটেড প'ষ্টেল বেলট ছিষ্টেম বুলি একো মেচিনৰ নাম নাই ই হৈছে এক প্ৰক্ৰিয়া যিসকলে পষ্টেল বেলটৰ যোগেদি মতদান সাব্যস্ত কৰিব বিচাৰে তেওঁলোকক এখন ইলেক্ট্ৰনিকেলি ইলেক্ট্ৰনিক এখন ফৰ্ম প্ৰেৰণ কৰা হয় সেই ফৰ্মখন তেওঁলোকে প্ৰিণ্ট আউট উলিয়াই সেই ফৰ্মখনৰ প্ৰিণ্ট আউট উলিয়াই কাক ভোট দিব সেই টুটিক মাৰি পষ্ট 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 ডাক ডাক বিভাগৰ যোগেদি তেওঁলোকে নিৰ্দিষ্ট স্থানলৈ ইলেকশ্যন কমিশনে নিৰ্ধাৰিত কৰি দিয়া বা ইলেকশ্যন মুখ্য নিৰ্বাচন বিষয়া কাৰ্যালয় নিৰ্ধাৰিত কৰি দিয়া সেই বিশেষ স্থানলৈ সেই পত্ৰখন প্ৰেৰণ কৰিব লাগে এই ই টি বি পি এ ছিষ্টেমটো হৈছে ভোটাৰ গৰাকীলৈ ভোটাৰগৰাকীলৈ সেই পত্ৰখন ইলেক্ট্ৰনিকেলি সেই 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 এপ্লিকেশ্যনখন প্ৰদান কৰাৰ এক প্ৰক্ৰিয়া ই কোনো মেচিনৰ নাম নহয় ই টি পি বি এছ কোনো মেচিনৰ নাম নহয় গতিকে এই মুহূৰ্তত একাধিক মিছলিডিং ফেক্টছ এই বাতৰিটোত দেখা পোৱা গ'ল মিড ডেট প্ৰকাশিত বাতৰি আৰু ৰাহুল গান্ধীয়ে এই বাতৰিটোৰ উদ্ধৃতি দি এক টুইট কৰা পৰিলক্ষিত হ'ল যি টুইটে বা যি এক্সৰ মন্তব্যই এতিয়া সৰ্বত্ৰ চৰ্চা লাভ কৰিছে ই ভি এমত বিসংগতি আছে এই অভিযোগ তোলা বিভিন্ন সময়ত কংগ্ৰেছে ই ভি এমত বিসংগতি থকাৰ অভিযোগ তুলি আছিলে কিন্তু আজি দেখা পোৱা গ'ল পুনৰ নিৰ্বাচনৰ পিছত কিন্তু বিৰোধীৰ পৰা এই অভিযোগ অহা নাছিলে নিৰ্বাচনৰ পিছৰ পৰা ছঘণ্টাৰ আগতে ৰাহুল গান্ধীয়ে এই অভিযোগ উত্থাপন কৰিছিল এই বাতৰিটো এটাচ কৰি দিছিলে তেওঁৰ মন্তব্য টেক্সত কৰা মন্তব্যত তেওঁ কি মন্তব্য কৰিলে ইতিমধ্যে আমি জনালোৱেই পুনৰ চাওঁ আহক তেওঁ কি মন্তব্য কৰিলে এই মুহূৰ্তত তেওঁ কি মন্তব্য কৰিলে পুনৰ চাওঁ এই বাতৰিটো আপোনালোকক দেখুৱালোঁ পুনৰ তেওঁ কি মন্তব্য কৰিছিল চাওঁ আহক এইটো ৰাহুল গান্ধীৰ মন্তব্য ভাৰতবৰ্ষৰ ই ভি এম হৈছে ব্লেক বক্স দেখা পোৱা চাৰি জুনৰ ফলাফলৰ পিছত কিন্তু ই ভি এমক কংগ্ৰেছে আঙুলিটো বোৱা নাছিলে ইয়াৰ আগতে কিন্তু ৰাহুল গান্ধীয়ে একাধিকবাৰ ই ভি এমৰ ওপৰত সন্দেহ প্ৰকাশ কৰিছিল কিন্তু সেই বাতৰিটো উদ্ধৃতি দি বা এলন মাক্সকে ই ভি এম পৰিহাৰ কৰাৰ এক পৰামৰ্শ আগবঢ়োৱাৰ পিছত সক্ৰিয় হৈ পৰা পৰিলক্ষিত হৈছে ৰাহুল গান্ধী ই ভি এম ভাৰতবৰ্ষত বেক ব্লেক বক্স সদৃশ বুলি কৈছে সদৃশ বুলি কৈছে তেওঁ স্ক্ৰুটিনি কৰিবলৈ কাকো অনুমতি দিয়া নহয় বুলি কৈছে আৰু ভাৰতবৰ্ষৰ গণতন্ত্ৰৰ প্ৰতি আৰু নিৰ্বাচনী প্ৰক্ৰিয়াটোৰ প্ৰতি ই এক ডাঙৰ ভাবুকি বুলি ই ভি এম ডাঙৰ ভাবুকি বুলি তেওঁ ক'ব বিচাৰিছে কিন্তু উচ্চতম ন্যায়ালয়ত এই সন্দৰ্ভত নিৰ্বাচনী প্ৰক্ৰিয়া চলি থকাৰ মাজতে একাধিক শুনানি হৈছিলে আৰু উচ্চতম ন্যায়ালয়ে ই ভি এম সম্পূৰ্ণ বিসংগতিমুক্ত বুলি ইতিমধ্যে ক'লেই আৰু পুনৰ বেলট বক্সলৈ ঘূৰি যোৱাৰ পেপাৰ বেলটলৈ ঘূৰি যোৱাৰ যি আবেদন সেই আবেদনক ইতিমধ্যে নস্তাত কৰিলে খাৰিজ কৰিলে ছুপ্ৰিম কোৰ্টে ক'ব বিচাৰিছে বা কৈছে ভাৰতবৰ্ষৰ সদৃশ এখন দেশত যিখন দেশত এশ কোটি জনসংখ্যা পেপাৰ বেলতলৈ যোৱাটো প্ৰয়োজন যোৱাটো সম্ভৱ নহয় তেনেস্থলত এই ই ভি এমৰ যোগেদি নিৰ্বাচন কৰাৰ প্ৰক্ৰিয়াটোকে যদি আমি নিজৰ অভিজ্ঞতাৰ পৰা শক্তিশালী কৰি তোলোঁ বা নিকা কৰি তোলোঁ বা বিসংগতিমুক্ত কৰি তোলোঁ সেই দিশতহে আমি কাম কৰিব লাগে আৰু ইলন মাস্ক মন্তব্যটো ভাৰতবৰ্ষৰ নিৰ্বাচনৰ সৈতে কোনো ধৰণৰ সম্পৰ্ক নাই তেওঁ মাথো কৈছে পৰ্টৰিকৰ নিৰ্বাচনৰ এক নিৰ্বাচনত ই ভি এম বিসংগতি হোৱাৰ এক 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 এক্সৰ মন্তব্যৰ উদ্ধৃতি দি তেওঁ কৈছে ই ভি এমক মানুহ নহ'বা এ আইয়ে টেম্পাৰ কৰিব পাৰে গতিকে পৰ্টৰিকৰ ই ভি এম যদি টেম্পাৰ হ'ব পাৰে ভাৰতবৰ্ষৰ ই ভি এম কিয় টেম্পাৰ হ'ব নোৱাৰে এনেধৰণৰ প্ৰশ্ন উত্থাপিত হ'ব পাৰে প্ৰিয়দৰ্শক এ আছিল ই ভি এম সন্দৰ্ভত আজি বাতৰিটোৰ কিছু বিশ্লেষণ যিটো বাতৰিয়ে শিৰোনাম দখল কৰিছে কিন্তু বাতৰি ৰাহুল গান্ধীয়ে যিটো বাতৰিৰ উদ্ধৃতি দিছে যিটো বাতৰিৰ কথা কৈছে সেই বাতৰিটোত কিন্তু বহুকেইটা মিছলিডিং ফেক্ট দেখা পোৱা গ'ল মোবাইল ফোনত কেতিয়াও অ' টি পি নাহে যিটো অ' টি পিৰ যোগেদি ই ভি এম খুলিব পাৰি ই ভি এমক ইলেক্ট্ৰনিকেলি বন্ধ কৰা নহয় ই ভি এমক ফিজিকেলি বন্ধ কৰা হয় এটা বাকচত বন্ধ কৰি দিয়া হয় বাকচটো চিল কৰি দিয়া হয় আৰু পুনৰ সেইটো চিল খোলা হয় বন্ধ কৰা প্ৰক্ৰি প্ৰক্ৰিয়াটোতো প্ৰাৰ্থী প্ৰাৰ্থীসকলৰ এজেণ্ট উপস্থিত থাকে আৰু খোলাৰ প্ৰক্ৰিয়াটোতো প্ৰাৰ্থীসকলৰ এজেণ্ট উপস্থিত থাকে আৰু ইয়াৰ বিপৰীতে ই টি পি বি এছ বুলি একো মেচিন নাই ইলেক্ট্ৰনিকেলি ট্ৰেন্সমিটেড প'ষ্টেল বেলট ছিষ্টেম হৈছে এক প্ৰক্ৰিয়া যি প্ৰক্ৰিয়াৰ যোগেদি এখন ইলেক্ট্ৰনিক ফৰ্ম যিসকলে প'ষ্টেল বেলটৰ যোগেদি ভোট দিব বিচাৰিছে তেওঁলোকক দিয়া হয় তেওঁলোকে সেই ফৰ্মখনৰ প্ৰিণ্ট আউট উলিয়াই কাক ভোট দিব লাগে সেই কথা উল্লেখ কৰি সেই কাগজখন ডাক যোগে নিৰ্দিষ্ট স্থানলৈ প্ৰেৰণ কৰে আৰু সেইখন যেনেকৈ পেপাৰ বেলট কাউণ্ট হয় সেই অনুৰূপ ধৰণেই প'ষ্টেল বেলট কাউণ্ট হয় গতিকে এয়া আছিল বিশ্লেষণ পৰ্টৰিকৰ ই ভি এমৰ যদি বিসংগতি হ'ব পাৰে ভাৰতবৰ্ষৰো হ'ব পাৰে এনেধৰণৰ প্ৰশ্ন উত্থাপিত হ'ব পাৰে ভাৰতবৰ্ষত ই ভি এম নিৰ্মাণ হৈছিলে ঊনৈছশ ঊনআশী চনত বেল আৰু ইলেকট্ৰনিক কৰ্পৰেশ্যন অফ ইণ্ডিয়াই সেই ই ভি এম নিৰ্মাণ কৰি উলিয়াইছিল প্ৰস্তুত কৰি উলিয়াইছিল ঊনৈছশ বিৰাশী চনত কেৰেলাৰ বিধানসভা নিৰ্বাচনত পৰীক্ষামূলকভাৱে ই ভি এম ব্যৱহাৰ কৰা হৈছিলে ঊনৈছশ আঠাশী চনত জনপ্ৰতিনিধি আইন ঊনৈছশ পঞ্চাছত সংশোধনী ঘটাই এষষ্ঠি কৰ ক দফা সংযোজন কৰি ই ভি এমৰ ব্যৱহাৰক বৈধতা প্ৰদান কৰা হৈছিলে অৰ্থাৎ কংগ্ৰেছৰ নেতৃত্বত থকা চৰকাৰখনেই কংগ্ৰেছৰ চৰকাৰখনেই ৰাজীৱ গান্ধী প্ৰধানমন্ত্ৰী হৈ থকাৰ সময়তে ই ভি এমক বৈধতা প্ৰদান কৰিছিল ঊনৈছশ আঠান্নব্বৈ চনত মধ্যপ্ৰদেশ ৰাজস্থান ইত্যাদি ইত্যাদিত পুনৰ পৰীক্ষামূলকভাৱে নিৰ্বাচনত ই ভি এম ব্যৱহাৰ কৰা হৈছিলে দুহেজাৰ দুই চনত উচ্চতম ন্যায়ালয়ত জলা জয়াললিতা বনাম ইউনিয়ন অৱ ইণ্ডিয়া শীৰ্ষক এটা গোচৰত উচ্চতম ন্যায়ালয়ে ই ভি এমৰ ব্যৱহাৰত সাংবিধানিক মা মৰ্যাদা প্ৰদান কৰিছিলে বৈধতা প্ৰদান কৰিছিলে আৰু দুহেজাৰ চাৰি চনৰ পৰা এশ শতাংশই ভাৰতবৰ্ষত ই ভি এম ব্যৱহাৰ কৰা হৈছিলে আৰু দুহেজাৰ চাৰি চনত প্ৰথমবাৰ ই ভি এম ব্যৱহাৰ কৰাৰ যিটো নিৰ্বাচন লোকসভা নিৰ্বাচন দুহেজাৰ চাৰি চনৰ সেই নিৰ্বাচনটোত ই ভি এম ব্যৱহাৰ কৰা আছিলে সেই নিৰ্বাচনটোত কিন্তু কংগ্ৰেছ জয়ী হৈছিলে বিজেপি দ্বিতীয় স্থানত আছিলে কংগ্ৰেছে এশ পঞ্চল্লিছখন আসন পাইছিলে বিজেপিয়ে এশ সাতত্ৰিছখন আসন পাইছিলে আৰু কংগ্ৰেছৰ নেতৃত্বত ইউ পি এ চৰকাৰ গঠন হৈছিলে ডক্টৰ মনমোহন সিং প্ৰধানমন্ত্ৰী হৈছিলে সেইবাৰ কিন্তু কংগ্ৰেছ নেতা ৰবিশংকৰ প্ৰসাদে ক্ষমা কৰিব বিজেপি নেতা ৰবিশংকৰ প্ৰসাদে বিহাৰৰ বিজেপি নেতা ৰবিশংকৰ প্ৰসাদ যি বাজপেয়ীৰ সময়ত আইনমন্ত্ৰী আছিলে তেওঁ ই ভি এমত বিসংগতি হৈছে এই অভিযোগ উত্থাপন কৰিছিলে তাৰপিছত বিজেপিয়ে অভিযোগ উখাপন নকৰা হ'ল কিন্তু যেতিয়াই কংগ্ৰেছ পৰাজিত হ'বলৈ আৰম্ভ কৰিলে কংগ্ৰেছে ই ভি এমৰ বিসংগতিৰ কথা বিভিন্ন মঞ্চত ক'বলৈ আৰম্ভ কৰিলে যি কি নহওক দুহেজাৰ ঊনৈছ চনত দুহেজাৰ ন চনত উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত ভি ভি পেট টক ইণ্ট্ৰডিউচ কৰা হ'ল ভি ভি পেট হৈছে এটা এনে মেচিন যিটো মেচিন বেলট ইউনিটৰ সৈতে পাঁচ মিটাৰ দীঘল এটা এডাল কেবলৰ সৈতে সংযুক্ত হৈ থাকে ভি ভি পেটে এন চি অ'ৰ কৰে নিশ্চিত কৰে এজন ভোটাৰে কাক ভোট দিছে সেয়া নিশ্চিত কৰে সুনিশ্চিত কৰে যিজন প্ৰাৰ্থীক ভোট দিয়ে সেইজন প্ৰাৰ্থীৰ তথ্য ভি ভি পেট মেচিনটোত প্ৰকাশ পায় ভোট দিয়া মাত্ৰকে ভোটাৰে ভোট দিয়া মাত্ৰকে ভি ভি পেট মেচিনটো সাত মিনিটৰ কাৰণে যিখন এল ই ডি স্ক্ৰীণ থাকে এল ই ডি স্ক্ৰীণখন জ্বলি যায় সাত ছেকেণ্ডৰ কাৰণে জ্বলি যায় আৰু এল ই ডি স্ক্ৰীণখনত ভোটাৰজনে কাক ভোট দিলে সেই তথ্য দেখা পোৱা যায় মাত্ৰ সাত ছেকেণ্ডৰ কাৰণে তাৰপিছত এখন শ্লিপ ওলায় শ্লিপখন ভোটাৰজনে লৈ যাব নোৱাৰে তলৰ যিটো বাকচ থাকে ভি ভি পেট মেচিনৰ সেই বাকচটো শ্লিপখন পৰি যায় আৰু উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশত দুহেজাৰ ঊনৈছ চনত উচ্চতম ন্যায়ালয়ে নিৰ্দেশ দিছিল ভি ভি পেট গণনা কৰিবলৈ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশত পাঁচ শতাংশ ভি ভি পেট গণনা কৰা হয় ভি ভি পেটৰ যি ফলাফল সেই ফলাফল ই ভি এমৰ সৈতে টেলি কৰি মেটচ কৰি চোৱা হয় আৰু উচ্চতম নিৰ্বাচন আয়োগে ক'ব বিচাৰে এই যি প্ৰক্ৰিয়া ভি ভি পেটৰ গণনা আৰু ই ভি এমৰ গণনাৰ সৈতে ফলাফল মিলাই চোৱাৰ যি প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াত এশ শতাংশই মেটছ পোৱা গৈছে এশ শতাংশই মিলিছে ভি ভি পেটৰ শ্লিপৰ গণনা আৰু ই ভি এমৰ শ্লিপৰ গণনা মিলিছে বুলি নিৰ্বাচন আয়োগে বিভিন্ন সময়ত উচ্চতম ন্যায়ালয়ৰ মজিয়াত কৈছে সেয়া যি কি নহওক আজি ৰাহুল গান্ধীয়ে পুনৰ ই ভি এম বিতৰ্কৰ সূত্ৰপাত কৰিলে এই বিতৰ্ক কিমান দূৰ আগবাঢ়ে নিৰ্বাচন আয়োগে কি বিশ্লেষণ আগবঢ়ায় সেয়া লক্ষণীয় হ'ব কিন্তু বিগত সময়ত যদি নিৰ্বাচন আয়োগৰ তথ্য চাই আপুনি দেখা পাব পাঁচশ তিয়াল্লিছটা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হৈছিল তাৰে পাঁচশ আঠত্ৰিছটা সমষ্টিতে ই ভি এমৰ গণনাৰ ফলাফলত বিসংগতি পৰিলক্ষিত হৈছে ক'ৰবাত যিমান যিমান লোকে মতদান সাব্যস্ত কৰিছে তাতোকৈ বেছি বোধ গণনা কৰা হৈছে উদাহৰণস্বৰূপে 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 কৰিমগঞ্জত কৰিমগঞ্জত যিমান লোকে মতদান সাব্যস্ত কৰিছে তাতোকৈ বেছি বেছি গণনা ওলাইছে আৰু কোকৰাঝাৰ দিয়াৰ বিপৰীতে কোকৰাঝাৰত যিমান লোকে মতদান সাব্যস্ত কৰিছে তাতকৈ কম ভোট গণনালৈ আহিছে গতিকে এনেধৰণৰ বিসংগতিবোৰ হৈছে গতিকে ই ভি এমৰ ওপৰত ৰাইজৰ বিশ্বাস ঘূৰাই অনাতো এই মুহূৰ্তত কিন্তু নিৰ্বাচন আয়োগৰ প্ৰথম কাম বা প্ৰায়ৰিটিত লৈ সেই কাম কৰিব লাগে কাৰণ উচ্চতম ন্যায়ালয়ে দুহেজাৰ তেৰ চনত সুব্ৰমণিয়াম স্বামী বনাম ইউনিয়ন অফ ইণ্ডিয়া শীৰ্ষক এটা গোচৰত স্পষ্টভাৱে কৈছে এই নিৰ্বাচনী প্ৰক্ৰিয়াটোত ৰাইজৰ বিশ্বাস ঘূৰি আহিলেহে বা ৰাইজে ৰাইজৰ বিশ্বাসযোগ্য হ'লেহে গণতন্ত্ৰ সফল হ'ব বুলি ক'ব পাৰি প্ৰিয়দৰ্শক ই ভি এম সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি আমাক জনাওক ৰাহুল গান্ধীৰ এই টুইট সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি জনাওক ৰাহুল গান্ধীয়ে ই ভি এমক আঙুলি টুৱাবলৈ গৈ যিটো বাতৰিৰ উদ্ধৃতি দিলে সেই বাতৰিটোত কিন্তু বহুকেইটা ফেক্স মিছলিডিং বুলি বিভিন্নজনে দাবী কৰিছে মিড ডে বাতৰি কাকতখনৰ এটা বাতৰি আপোনালোকে কি ভাবে ই ভি এম সন্দৰ্ভত আপোনালোকে ই ভি এমক এশ শতাংশই বিসংগতিমুক্ত বুলি ভাবেনে আমাক জনাওক আমাৰ সৈতে সংযুক্ত হওক আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি মন্তব্য কৰক আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি ই ভি এম সম্বন্ধীয় সকলো বা বাতৰি তথা দেশ বিশ্ব ৰাজ্যৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট ধন্যবাদ